আইৰ গৰ্ভৰ আন্ধাৰ ফালি দেখা প্ৰথম পোহৰৰ ৰেঙনিয়ে মোক কাণে কাণে শিকাই যায় ভাল পোৱাৰ সেউজীয়া মন্ত্ৰ। প্ৰচণ্ড প্ৰসৱ বেদনাত চটফটোৱা মোৰ আইৰ ক্লান্ত মুখৰ এমুকুৰা প্ৰাপ্তিৰ হাঁহিয়ে মোৰ হৃদয়ত ৰুই যায় ভাল পোৱাৰ চিৰসেউজ বীজ। মোক উপহাৰ দিয়ে অলপমান প্ৰেমৰ আকৰ, সেই প্ৰেম যি প্ৰেমে জীৱনক জীপাল কৰে। আইৰ আঁচলৰ আগ ধৰি পৃথিৱীখন চাবলৈ শিকা মোৰ শৈশৱত আইৰ পিতাইৰ সৈতে মোৰ সৰু পৃথিৱীখন আছিল কৃত্ৰিমতাহীন। ক্ৰমান্বয়ে ব্যস্ত পৃথিৱীৰ ব্যস্ততাৰ সৈতে খোজ মিলাবলৈ যাওঁতে কৃত্ৰিমতা যান্ত্ৰিকতাইচোন মোক আৱৰি পেলালে। ধূসৰতাবোৰ আহিব পাৰে, ধূসৰতাক প্ৰেমৰ সৈতে সহবাস কৰাই নতুন পৃথিৱীৰ সন্ধানত মৰমেৰে উপচাব লাগিব। যিদৰে শাওনৰ প্ৰথম জাক বৰষুণে উপচাই পেলাই পৃথিৱীৰ বুকু, বিয়লিৰ গৰখীয়াৰ বাঁহীত ৰৈ ৰৈ নাচে নিৰ্মুখী চৰাই। প্ৰেমৰ এক টান আছে, যি টানত সেউজীয়াৰ আঙুলিত ধৰি আহে সোণোৱালী আঘোণ। আচলতে প্ৰেমৰ কোনো নিয়ম নাথাকে, প্ৰেমৰ কোনো ভাষা নাথাকে। পবিত্ৰ মন, পবিত্ৰ হৃদয়তহে প্ৰেমে বাস কৰে। কোনো কাৰণতেই হেৰাই যাব নোৱাৰো মই। মানুহৰ ব্যস্ততাময় ভীষণ ভিৰৰ মাজত অনুভৱ কৰিম অৱসাদৰ প্ৰশান্তি। যান্ত্ৰিকতাৰ মাজতো কাণ উনাই শুনিম তোমাৰ মৰমৰ মাত। আচলৰ আঁত ধৰি কৈ থাকিম জীৱনৰ সেউজীয়া বাট। এতিয়া তুমি হাঁহিলেই মই হাঁহিম, কান্দিলেই কান্দিম। প্ৰেমৰ মায়াৰে সলনি কৰিম ব্যস্ততাৰ পৰিভাষা। তুমি চিন্তা নকৰিবা আই, ধূসৰতাৰ এন্ধাৰতো বিচাৰি লম তোমাৰ গৰ্ভৰ প্ৰেমময় শীতল খেতেলি। মই যে তোমাৰ পৃথিৱীখনৰ ৰূপান্তৰিত প্ৰেমিক।